স্বাধীনতা দিবসলৈ মাজত মাত্ৰ দুটা দিন বাকি আৰু তাৰ পূৰ্বে বৃহৎ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰা হৈছে পিস্তল ৰিভলভাৰৰ লগতে 10টাকৈ গ্ৰেনেড উদ্ধাৰ কৰা হৈছে ঢেকিয়াজুলিৰ এনডিএফবি এজন সদস্যৰ বাসগৃহৰ পৰা দৃশ্যংখলৈ লৈ আনিছো স্বাধীনতা দিবসৰ পূৰ্বে এটা বৃহৎ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰা হৈছে দৃশ্যংখমে আগবঢ়াইছে মুহূৰ্তত ঢেকিয়াজুলিৰ পৰা উদ্ধাৰ কৰা হৈছে দেশৰ স্বাধীনতা দিবসলৈ মাজত দুটা দিন বাকি আছে আৰু তাৰ পূৰ্বে ঢেকিয়াজুলিৰ বাতাসীপুৰত বৃহৎ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰা হৈছে 10টাকৈ গ্ৰেনেড উদ্ধাৰ কৰা হৈছে বা পিস্তল আৰু এটা 7.5 ৰিভলভাৰ উদ্ধাৰ কৰা হৈছে আৰু প্ৰাক্তন এনডিএফবি সদস্যৰ বাসগৃহত অভিযান চলোৱা হৈছে যে অভিযানৰ পাছতে উদ্ধাৰ কৰা হৈছে অস্ত্ৰ ভাণ্ডাৰখিনি স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ দুটা দিন বাকি থকা অৱস্থাতে এতিয়া উদ্ধাৰ কৰা হৈছে বৃহৎ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰিছে আৰক্ষী আৰু এজন প্ৰাক্তন এনডিএফপি সদস্যৰ বাসগৃহৰ পৰা উদ্ধাৰ কৰা হৈছে বৃহৎ অস্ত্ৰ ভাণ্ডাৰখিনি ৰিভলভাৰৰ লগতে এটা পিস্তল আৰু 10টাকৈ গ্ৰেনেড ঢেকিয়াজুলিৰ বাতাসীপুৰৰ পৰা উদ্ধাৰ কৰা হৈছে তামুলবাৰীৰ লাংজো উৰুফে লালৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে অস্ত্ৰখিনি আৰক্ষী বৰ্তমানৰ তদন্ত অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে দৃশ্যাংশ দেখুৱাইছো আমি ঢেকিয়াজুলিৰ শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ বাতাসীপুৰৰ পৰা উদ্ধাৰ কৰা হৈছে বৃহৎ অস্ত্ৰ ভাণ্ডাৰ বাতাসীপুৰৰ বিলাসীপুৰ নামৰ অঞ্চলটোৰ একালৰ দুৰ্ধৰ্ষ এনডিএফপি সদস্য লাইজো উৰুফে লালৰ বাসগৃহৰ তামুলবাৰীৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে 10টাকৈ গ্ৰেনেডৰ লগতে এটা পিস্তল সহ এটা ৰিভলভাৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষী আৰু বৰ্তমানো অস্ত্ৰ ভাণ্ডাৰখিনি উদ্ধাৰ কৰি জব্দ কৰিছে আৰক্ষীয়ে লৈ গৈছে আৰু তাৰ পাছতে বৰ্তমানো আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যেটো স্বাধীনতা দিৱস আহি আছে মাজত মাত্ৰ দুটা দিন বাকি আৰু কোনো কুটাঘাতমূলক কাৰ্য যাতে সংঘটিত নহওক তাৰ বাবে এতিয়া আৰক্ষী সতৰ্ক হোৱা দেখিবলৈ পোৱা গৈছে আৰু তাৰ পূৰ্বে এতিয়া বৃহৎ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ হোৱা দেখিবলৈ পোৱা গৈছে 10টাকৈ গ্ৰেনেড উদ্ধাৰ কৰা হৈছে এটা ৰিভলভাৰ লগতে এটা পিস্তল উদ্ধাৰ কৰা হৈছে লাইজো উৰুফে লালৰ বাসগৃহ তামুলবাৰীৰ পৰা উদ্ধাৰ কৰা হৈছে বৃহৎ অস্ত্ৰ ভাণ্ডাৰ শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ বাতাসীপুৰত উদ্ধাৰ কৰা হৈছে বৃহৎ অস্ত্ৰ ভাণ্ডাৰ বাতাসীপুৰৰ বিলাসীপুৰ নামৰ অঞ্চলটোৰ একালৰ দুৰ্ধৰ্ষ এনডিএফপি সদস্য লাইজো উৰুফে লালৰ বাসগৃহত থকা তামুলবাৰীৰ পৰা আৰক্ষীয়ে বৃহৎ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ দুটা দিন বাকী থকা অৱস্থাতে আৰক্ষীয়ে যিহেতু সতৰ্ক হৈছে আৰক্ষী যিহেতু সষ্টম হৈ আছে তাৰ মাজতে অভিযান কালত প্ৰাক্তন এনডিএফবি সদস্যৰ বাসগৃহৰ পৰা এই বৃহৎ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰা হৈছে য'ত আছে 10টাকৈ গ্ৰেনেড এটা পিস্তল আৰু এটা 7.5 ৰিভলভাৰ উদ্ধাৰ কৰা হৈছে তামুলবাৰী লাইজো উৰুফে লালৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে অস্ত্ৰখিনি আৰক্ষীয়ে বৰ্তমানেও তদন্ত অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে কি ক'লে আৰক্ষীৰ ভাষ্য আছে এই মুহূৰ্তত আমি ভাষ্য আগবঢ়াইছো এইটো আমাৰ এছপি মহোদয়ৰ এটা সিক্ৰেট ইনফৰমেশন আছিলে তেখেতৰ নিৰ্দেশ মৰ্মে আমি বাতাসীপুৰ এৰিয়াৰ বিলাসীগুৰি এৰিয়াত এটা পূৰ্বতে যিটো এনডিএফবি আছিলে লাল বুলি তাৰ একটা মানে পৰিত্যক্ত মানে পাণ তামোলৰ বাৰী সেই বাৰীত মাটিত পুতি থোৱা অৱস্থাত আমি ইনফৰমেশ্যন মতে তাত মাটি খান্দি কিনে এইখিনি বস্তু উদ্ধাৰ কৰা হৈছে আমি 5টা আপোনাৰ চাইনিজ মেড হেণ্ড গ্ৰেনেড 5টা ইণ্ডিয়ান হেণ্ড গ্ৰেনেড 5টা ডেটনেটৰ আৰু 2টা পিষ্টল পাইছোঁ হয় নাই তেখেতৰ ইতিমধ্যে মৃত্যু হৈছে তেখেতৰ নৰসংহাৰত মেইন একিউজ তেখেতেই আছিল লাল আৰু তাৰ বাৰীতে পাইছে হয় তাৰ বাৰীতে পুতি থোৱা অৱস্থাত পাইছোঁ আমি কি ক'লে নাই নাই আটক কৰা নাই এইটো পৰিত্যক্ত বাৰীটো আৰু এইটো যিহেতু লালৰে বস্তু লাল ইতিমধ্যে সেই হৈছে গতিকে আটক কৰাৰ কোনো সেই হোৱা নাই এইটো আমাৰ এছপি মহোদয়ৰ এটা সিক্ৰেট ইনফৰমেশ্যন আছিলে তেখেতৰ নিৰ্দেশ মৰ্মে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত যিকোনো খবৰৰ বাবে যোগাযোগ কৰক